Butterfly Park. Friends, ahi butterfly park pai golu ya dekhise butterfly park or getor hon mukhor asu etia permission lobo lagibo picture thum hobo pai na nai ya dekhise mahata ganga antarat permission loi lelu etia picture kumai jai asu apan lako picture poribek dekha dekhi apan lake video tu sai thakibo ekho lake skip na koribo friends tete hale bolok video tu arambho koru তোমাকে ভাল পাও তুমি যদি বুদি পুয়া মুহুর আছে নাইতি পতা নেই ইসবার কোন সা রং দেখনে কো মিলেগা হরা ক্যা পিলা হরা হ্যায় তো নাচো আগর পিলা হ্যায় তো দিবার মে সর দে দো আপনা মজেই মজে আই ফবনা মান কি ও মরমি আই ফবনা মানে হল তোমাকে শাবাশ বেটা হাতিৰ গু দেখিছে ফ্ৰেণ্ডছ ইয়াতে মানে হাতি আহে হাতিৰ গু দেখিছে পুৰা তামাম ইয়াতে আহে হাতি ইয়া হাতিৰ গু লাৰিছো হাতিৰে কিন কৰিব নাপায় দে আমাৰ পিনো আহি থাকে হাতি তথাপিতো আগতকৈ কমিছে এতিয়া নাহে মানে ৰাস্তা পোৱা নাই সোমা এয়া ৰাস্তা এতিয়া মই ভিতৰলৈ সোমাই যাম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ইপিনে আমাৰ মিতাই মানে ৰিলবোৰ ৰিল ভিডিঅ' বনাত ব্যস্ত দেখিছে কি ধুনীয়া ঠাই আৰু মোৰ নেক্সট ভিডিঅ' আহি আছে শিৱকুণ্ডাৰ পৰা আপোনালোকে ভিডিঅ'টো চাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'বিলাক চাই ভাল লাগে তেনে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'বিলাকত লাইক কমেণ্ট শ্বেয়াৰ কৰি জনাব ৰিল ভিডিঅ' বনাত ব্যস্ত মিকা পুৰা অকলে অকলে বনাই আছে ইয়াত মই ক্লিক কৰি দিলোঁ এতিয়া ইয়াত ক্লিক কৰি দিলোঁ দিলোঁ ইয়াত দিলোঁ ফ্ৰেণ্ডছ দেখিছে কি ধুনীয়া পৰিৱেশ কি মজা মজা গাৰ্লফ্ৰেণ্ড লৈ আহিব লাগিছিল গাৰ্লফ্ৰেণ্ড আমাৰ গাৰ্লফ্ৰেণ্ড নাই না সেইকাৰণে আৰু অকলে আহিছোঁ অকলে মানে মিতাৰ লগত আহিছোঁ মই কিন্তু ব্লগ বনাই থকা নাই বাটাৰফ্লাই পাৰ্ক চাব আহিলোঁ বাটাৰফ্লাইটো এতিয়া এইটো ছিজনত মানে বেছিকৈ নাই আচলতে ফুল চুল সৰহকৈ থাকিলে তো বাটাৰফ্লাই এনেই উৰি ফুৰে তো ইয়াত এই প্ৰজেক্টটো বনাইছিলে বাটাৰফ্লাই কাৰণে তথাপিও কিন্তু ইমান বাটাৰফ্লাই মই নাই দেখা এতিয়া আৰু বহুত ধ্বংস কৰিছে মানে এই যে বতাহ গ'ল বহুত গছ গছনি ফুল মানে বহুত ধ্বংস কৰি পেলাইছে যে তো বাটাৰফ্লাইবিলাক তো ফুল চুল থাকিলেহে থাকে আৰু এতিয়া চাগে উৰি গ'ল আৰু আৰু পিনে আমাৰ শৰ্মা শৰ্মা দেখামান কৈ দে আমি বাটাৰফ্লাই চাব আহিছোঁ শৰ্মা বুলি মাতো কুকুৰটোক আৰু গা ধুৱাবলৈ শৰ্মাক মই পইচা দিছিলো কি কয় কুকুৰটোৰ কাৰণে চেম্পু আনিব দুটকা দিছিল মিউজিক সি মানে গা ধুৱালে না নাই নাজানো কিন্তু মই 250 টকীয়া চাবোনেৰে গা ধুৱাইছো
Link dia rakibah video link description link dia rakibah. Apa yang kita coba belajar dunia ini golpor part thake, ada kovita part kala hai, kovita arbiti kala hai. Allah thuni bo, apa yang kita like comment share and subscribe kuri bo. Thank you. Friends, eta kotha gompona mane yate mane luar he dia ase wal mane natake bera dia ase eta hati kene ke umai ma gompona eta loke dekise hati go yate kene ke hati umai ma gompona mane dekise yate supine wal dia ase naka rotor ya dekise ebilak ne gol eta gol ke dia ase yate hati kene ke umai ma dhoribo parnai eta friends aru eta kotha hole yate mane hati ahe dekise ya hatir mane hati gu gu yate hati ahe ya dekise etia ulale bhal asil be apunar koko dekhabo parilo moh dekhilu ki dhuniya jaga pura mane kajironga beshi dur no hoy yate bole joa kali amar chetor manu jana koise hoy eta ulaisile moi ta ke bhabi asu jodi hoy eta dekha pa bhal lagile hoy montu pokar hoy friends aru eta like comment aru channel tu subscribe kori dibo na paru aru ya suni sama eta bhal video hoye amar nike park sabule ha aru bikhekke basically sabule mon kol mane yat ekhon butterfly park hoy tar pisot hetu karone tu asile agbe moi ek 1000 taka lisu aji treatment koribo mor bhalo pora মজা পৰিবেক মানে বহুত ধুনিয়া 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 হয় ফ্রেন্ডস আৰু মোৰ নেক্সট ভিডিও আহি আছে শিবকুণ্ডৰ পৰা আপোনালোকে মোৰ চেনেলটো যদি নতুন কোনোবা আহিছে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ভিডিও বিলাক চাই ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি জনাব ফ্রেন্ডস আৰু মোৰ নেক্সট ভিডিও আহি আছে নগাঁও শিবকুণ্ডৰ পৰা যাই আছো মই শিবকুণ্ডা ফ্রেন্ডস কি ধুনিয়া জায়গা বহুত ভাগর লাগিছে বহুত ঘুরিলো মানে বহুত ডাঙর এরিয়া হয় Like, comment, share, subscribe. Next video, lepas itu, Hibakunda.